নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ মাজত সৰু এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডত কেনেকৈ টেবুল বা ৰেজিষ্টাৰ বুক ক্ৰিয়েট কৰিব লাগে বা বনাব লাগে। এইটো মই এই ভিডিঅ'টোৰ জৰিয়তে ভালকৈ দেখুৱাই দিম। বলক বন্ধুসকল, সময়টো নষ্ট নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যদি কোনোবাই মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টেবুল ক্ৰিয়েট কৰাৰ আগত প্ৰথমতে আমি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডটো ওপেন কৰি ল'ব। ইয়াৰ পিছত আমি ইনচাৰ্ট মেনুত ক্লিক কৰিব। ইনচাৰ্ট মেনুত ক্লিক কৰাৰ পিছত টেবুলত ক্লিক কৰিব। টেবুলত ক্লিক কৰাৰ পিছত ইনচাৰ্ট টেবুলত ক্লিক কৰিব। ইয়াৰ পিছত আহিব, ইয়াত দেখা পাব নাম্বাৰ অফ কলামছ। ইয়াত নাম্বাৰ অফ কলামছ 13 লোৱা আৰু নাম্বাৰ অফ ৰ'জ 2। ইয়াৰ পিছত অ'কেত ক্লিক কৰা। অ'কেত ক্লিক কৰাৰ লগে লগে এনেকৈ টেবুল ক্ৰিয়েট হৈ আহিব। ইয়াৰ পিছত এনেকৈ ৰিচাইজ কৰি ল'ব। ৰিচাইজ কৰাৰ পিছত এইটো ওপৰত উঠাই দিব অলপমান, এনেকৈ ৰিচাইজ পইণ্টাৰত ক্লিক কৰি এনেকৈ উঠাই দিব আৰু এইটো তলত অলপমান নমাই দিব। ইয়াৰ পিছত আমি ডিজাইন মেনুত ক্লিক কৰি এৰেজাৰ ছিলেক্ট কৰিব লাগিব। ইয়াৰ পিছত যিকেইটা লাইন এৰেজ কৰিব লাগে এনেকৈ এৰেজ কৰি ল'ব পাৰিবা। এনেকৈ এৰেজ কৰি লোৱা। মই কমপ্লিট এৰেজ কৰি ল'লোঁ। ইয়াৰ পিছত ইয়াত টেক্সট টাইপ কৰিব লাগিব। ইয়াত টেক্সট টাইপ কৰিব লাগিলে আমি ডিজাইন মেনু ক্লিক কৰি এৰেজাৰ দি ছিলেক্ট কৰি লোৱা। ইয়াৰ পিছত ইয়াত টেক্সট টাইপ কৰা। মই টাইপ কৰি আছোঁ ইয়াত নেম। এনেকৈ টাইপ কৰাৰ পিছত এনেকৈ ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত ইয়াত ৰাইট ক্লিক কৰি কপি কৰিব। কপি কৰাৰ পিছত ইয়াত পেষ্ট কৰি দিব। এনেকৈ পেষ্ট কৰিব। আকৌ ইয়াত যদি টেক্সট টাইপ কৰিব লাগিব, এতিয়া চোৱা, ইয়াত মই টেক্সট টাইপ কৰি আছোঁ এৰাইভেল। এতিয়া এইটো আমি যদি ডাইৰেকশ্যন চেঞ্জ কৰিব লাগে এনেকৈ ছিলেক্ট কৰি লোৱা। প্ৰথমতে লেআউট মেনুত ক্লিক কৰি ইয়াত টেক্সট ডাইৰেকশ্যন দেখিবলৈ পাবা। টেক্সট ডাইৰেকশ্যন এনেকৈ ডাইৰেকশ্যন চেঞ্জ কৰি লোৱা। ইয়াৰ পিছত ইনিচিয়েল, ইয়াৰ পিছত ইয়াতো আহি আমি টেক্সট ডাইৰেকশ্যন চেঞ্জ কৰি ল'ব লাগিব। ইয়াত ক্লিক কৰি এনেকৈ টেক্সট ডাইৰেকশ্যন চেঞ্জ কৰি ল'ব। ইয়াৰ পিছত ডিপাৰ্চাৰ, আকৌ ইয়াত আহি ইনিচিয়েল এনেকৈ টাইপ কৰি এনেকৈ ছিলেক্ট কৰি লোৱা। ইয়াৰ পিছত আমি ফন্ট চাইজ অলপমান ডিক্ৰিজ কৰি লোৱা 10। এয়া এতিয়া আকৌ এনেকৈ এবাৰ ছিলেক্ট কৰা। ইয়াৰ পিছত কপি কৰি লৈ আমি ইয়াৰ পৰা কপি কৰি লৈ ইয়াত পেষ্ট কৰি দিব পাৰিব। এনেকৈ ৰাইট ক্লিক কৰা, ৰাইট হেণ্ড ছাইড, মাউচৰ ৰাইট হেণ্ড ছাইড ক্লিক কৰাৰ পিছত কপিত ক্লিক কৰা। আকৌ ইয়াত ক্লিক কৰি এনেকৈ পেষ্ট কৰি দিয়া। আকৌ ইয়াতো পেষ্ট কৰি দিয়া। এনেকৈ পেষ্ট কৰাৰ লগে লগে ইয়াত পেষ্ট হৈ আহিব। এতিয়া ইয়াত চোৱা, ইয়াতো আমি ডাইৰেকশ্যন চেঞ্জ কৰি ল'ব লাগিব। এনেকৈ ডাইৰেকশ্যন চেঞ্জ কৰি লোৱা। ইয়াৰ পিছত ইনিচিয়েল অফ এন অফিচাৰ, এইটো আমি ফন্ট চাইজ ডিক্ৰিজ কৰিবৰ কাৰণে আমি প্ৰথমতে ছিলেক্ট কৰি ল'ব লাগিব। ইয়াৰ পিছত আমি ফন্ট চাইজ এনেকৈ ডিক্ৰিজ কৰি ল'ব পাৰিব 8 আৰু তাতোকৈ যদি সৰু লাগে আমি Ctrl+Shift+<< প্ৰেছ কৰা। এনেকৈ এতিয়া ইয়াত চোৱা, ইয়াত ডাইৰেকশ্যনবিলাক যদি কি কৰিব লাগে এনেকৈ প্ৰথমতে ছিলেক্ট কৰি লোৱা। ইয়াত পেজ লেআউট মেনুত ক্লিক কৰা। ইয়াত পেজ লেআউট মেনুত ক্লিক কৰাৰ লগে লগে আমি কিছুমান এলাইনমেণ্টৰ বিষয়ে জানি লওক। এইটো হৈছে এলাইনমেণ্ট, এইটো হৈছে এলাইন টপ লেফ্ট, আৰু এইটো হৈছে এলাইন টপ চেণ্টাৰ, আৰু এইটো হৈছে এলাইন টপ ৰাইট, আৰু এইটো হৈছে এলাইন চেণ্টাৰ। আমি চেণ্টাৰত ক্লিক কৰাৰ লগে লগে চেণ্টাৰত আহি যাব। এনেকৈ টেক্সটবিলাক এনেকৈ চেণ্টাৰত আনিব পাৰিব। ইয়াত 9টামান এলাইনমেণ্ট আছে বন্ধুসকল, আপোনালোকে নিজৰ কম্পিউটাৰত নিজে চাই ল'ব। এয়া মই দেখুৱাই আছোঁ। যদি তলত লাগে এনেকৈ চেণ্টাৰত লাগিলে চেণ্টাৰত, আৰু যদি ৰাইট ছাইডত লাগে ৰাইট ছাইডত লৈ যাব পাৰিব, আৰু যদি লেফ্ট ছাইডত লাগে লেফ্ট ছাইডত লৈ যাব পাৰিব। আমি ৰেজিষ্টাৰ বুক ক্ৰিয়েট কৰিলে আমাক লেফ্ট ছাইডত লাগে, এনেকৈ লৈ ল'ব। ইয়াৰ পিছত নেক্সট আকৌ ইনচাৰ্ট মেনুত ক্লিক কৰি
টেবুলত ক্লিক কৰা ইয়াৰ পিছত ইনচাৰ্ট টেবুলত ক্লিক কৰি নাম্বাৰ অফ কলামছ 13 আৰু নাম্বাৰ অফ ৰ'জ 33 মই ল'লোঁ ইয়াৰ পিছত অ'কেত ক্লিক কৰা ইয়াত টেবুল ক্ৰিয়েট হৈ যাব এতিয়া দেখা পাইছে নহয় বন্ধুসকল এতিয়া এইটো যদি জয়েন কৰিব লাগে তেনেহ'লে আমি ইয়াত এনেকৈ ওপৰত উঠাই দিলে জয়েন হৈ যাব এনেকৈ ওপৰত উঠাই দিয়াৰ লগে লগে জয়েন হৈ যাব দেখা পাইছে নহয় বন্ধুসকল এইটো হৈছে ৰেজিষ্টাৰ বুক এনেকৈ আমি ৰেজিষ্টাৰ বুক তৈয়াৰ কৰিব পাৰিম এতিয়া ইয়াত যদি কালাৰ ফিল কৰিব লাগে কালাৰ ফিল কৰিব পাৰিব ইয়াত সেটিং আছে এনেকৈ কালাৰ ফিল কৰিব পাৰিব কি কালাৰ লাগে এনেকৈ কালাৰ ফিল কৰি ল'ব পাৰিব এনেকৈ কালাৰ ফিল কৰিব লাগিব পাৰিব আৰু ইয়াত যদি অন্য এটা কালাৰ লাগে সেটিঙত গৈ যি কালাৰ লাগে নিজৰ ইচ্ছা অনুসৰি এনেকৈ সিলেক্ট কৰি ল'ব পাৰিব য'ত য'ত এৰাইভেল আছে তাত যদি গ্ৰীণ কালাৰ লাগে এনেকৈ দি দিব আৰু যদি য'ত য'ত ইনিচিয়েল আছে তাত যদি ইয়েলো কালাৰ দিব লাগে এনেকৈ সিলেক্ট কৰি লোৱা ইয়াতো ক্লিক কৰা এনেকৈ ইয়েলো কালাৰ দিয়া এনেকৈ দিয়া ইয়াত ক্লিক কৰি দিয়া এনেকৈ দিব পাৰিব বন্ধুসকল এতিয়া সম্পূৰ্ণ ৰেজিষ্টাৰ বুক ক্ৰিয়েট কৰা হৈছে নহয় ৰেজিষ্টাৰ বুক তৈয়াৰ কৰা হৈছে আমি ৰেজিষ্টাৰ বুক এনেকৈ বনাব পাৰি আৰু বহুতো ডিজাইনৰ আছে নিজৰ ইচ্ছা অনুসৰি বেলেগ বেলেগ ডিজাইনৰ আমি বেলেগ বেলেগকৈ বনাব পাৰি যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুসকল ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে ধন্যবাদ বন্ধুসকল